বন্ধন ব্যাংকে কঢ়িয়াই আনিছে সুখৰ বতৰা আৰু বৰখলাৰ বন্ধন বেংকৰ পৰা ঋণ লৈ আত্মনিৰ্ভৰশীল হৈছে বহু নিবনুৱা যুৱক যুৱতী আৰু তিতাবৰ বহু নিবনুৱা যুৱক যুৱতীয়ে বন্ধন বেংকৰ পৰা ঋণ লৈ নিজে আত্মসংস্থাপন লাভ কৰাৰ লগতে আনকো দিছে কৰ্মসংস্থাপন আৰু বৰখলাৰ বন্ধন বেংক দুই শাখাই তিতাবৰ সীমান্তৰ বিভিন্ন অঞ্চলৰ নিবনুৱা যুৱক যুৱতীসকলক ফেব্ৰিকেশ্যন কাম কাপোৰৰ দোকান গেলামালৰ দোকান ছাগলী পালন মৎস্য পালন শাক পাচলি খেতি কৰি স্বাৱলম্বী হ'বলৈ উৎসাহিত কৰিছে আৰু ইকৰাণী গাঁৱৰ মন হাজৰিকাই বৰহোলা বন্ধন বেংকটো শাখাৰ পৰা ঋণ লৈ এখন গেলামালৰ দোকান খুলি নিজৰ পৰিয়াল পোহপাল দিয়াৰ লগতে আন চাৰিজনকো দিছে কৰ্মসংস্থাপন গলো গৈ পেলাই তেখেতলোকৰ মেনেজাৰ চেনেজাৰ ক'লোঁ বোলো লোন এটা লাগে তেখেতলোকে মোক দুদিন নে তিনিদিনলৈ লোনটো দি দিলে দি দিয়াৰ পিছত মই দোকানটো ষ্টাৰ্ট কৰিলোঁ ষ্টাৰ্ট কৰি সৰু আছিলে ঘমটি নিচিনা আছিলে পহিলা এতিয়া গৈ গৈ এনেকুৱা অৱস্থা পাইছোঁ আজি পাঁচ বছৰ প্ৰথমতে কমকৈ লৈ ইবাৰ ইকোপতকৈ সেইকোপ এবছৰতকৈ এবছৰ বঢ়াই দি গৈ আছে মোৰ লোনটো মই বঢ়াই গৈ আছোঁ সেইমতে লেখে লেখে মই ইনষ্টলমেণ্ট মাৰি আছোঁ মানে আজিলৈকে এটাও মোৰ কিস্তি লেপ চোৱা নাই এতিয়ালৈকে মোৰ দোকানৰ লোন তিনিবাৰ হৈছে অকল বন্ধনত ভাল পালোঁ মই বন্ধনৰ পৰাহে লৈ আছোঁ এতিয়া বেংকত কেইবাবাৰো গ'লোঁ মই হ'ব দিম আমুক ডকুমেণ্টছ লাগে তামুক লাগে ইটো লাগে সিটো লাগে দিলেও কাম নহয় গৈ গৈ মোৰ আমনি লাগিলে গতিকে তাৰপিছত বন্ধন বেংকলৈ গ'লোঁ বন্ধন বেংকত এইকেইটা লাগে দিলোঁ আৰু দুদিনৰ পিছতে মোক পইচা দিছে একাউণ্ট খুলিব লাগে একাউণ্ট লগালগ খুলি দিছে দুদিনতে দুদিনত খোলাৰ পিছত মোৰ লোনটো দি দিছে হয় তেখেতলোকেও বহিৰাজ্যত কাম কৰাতকৈ বন্ধনৰ পৰা লোন লৈ তেখেতলোকে নিজে এটা ব্যৱসায় কৰক ভাল ফল পাব তেখেতলোকো আৰু বন্ধন বেংকে ইমানেই সহায় কৰি দিব নহয় মোক যিটো সহায় কৰিছে আনকো চাগে একেই কৰিব নকৰিব জানো পাঁচ মিনিট মোক বহি থাকিবলৈ দিয়ে কৈছে যে আপোনাক কাইলৈ লোন দিম আপুনি ইমান টাইমত যাব গৈ পাওঁগৈ পইচা একদম ৰেট দি কৈ থৈ দিয়ে মোক ডাইৰেক্ট উলিয়াই দিয়ে একদম মই বন্ধন বেংকক মই ক'বলৈ ভাষা নাই আৰু ইমানেই ভাল পাওঁ মই আৰু বঢ়াই নি থাকিম বুলি ভাবি আছোঁ এতিয়া ধৰক প্ৰথমতে মই ছিংগুল আছিলোঁ দোকানখন দি এতিয়া মোক চাৰিজন কৰ্মচাৰী আছে আৰু চাৰিজন কেনেকৈ কৰ্মচাৰী বঢ়াব পাৰোঁ মই কৰ্মচাৰী বঢ়ালেই নহ'ব নহয় তাতকৈ আৰু বিজনেছ ডাঙৰ কৰি নিব লাগিব ডাঙৰ কৰি নিলেহে মই কৰ্মচাৰী বঢ়াই নিব পাৰিম সংস্থাপন দিব পাৰিম এই মানে এই ল'ৰা কিছুমানক হয় মোৰ নাম শ্ৰী ভৱেশ চুতীয়া মোৰ ঘৰ ইয়াৰ পৰা 3 কিলোমিটাৰ দূৰত ইকৰাণী লুহলীয়া গাঁৱত প্ৰথম অৱস্থাত মই আৰম্ভণিতে মানুহৰ ঘৰত ফাৰ্ষ্ট হাজিৰা কৰিছিলোঁ বি এ পাছ কৰি মই হাজিৰা কৰিছিলোঁ হাজিৰা কৰাৰ পাছত মানে মই নিজাকে কিবা এটা কৰাৰ চেষ্টা মনে মনে পুহি ৰাখিছিলোঁ আৰু বিশেষকৈ আৰ্থিক সমস্যাৰ কাৰণে কামটো কৰিব পৰা নাছিলোঁ বিভিন্ন ক্ষেত্ৰত বিভিন্ন বেংকৰ লগত মই যোগাযোগ কৰিছিলোঁ সেই যোগাযোগ কৰাৰ পাছত তেওঁলোকে মোক সময়বিলাক বহুত দীঘলীয়াকৈ লৈছিল ডকুমেণ্টছ কিবা অজুহাত দেখুৱাই মোক লোনবিলাক চেংচন কৰি দিয়া নাছিল আৰু সেইকাৰণে মই বন্ধন বেংকৰ ওচৰ চাপিছিলোঁ কিন্তু বন্ধন বেংকৰ ওচৰ চপাৰ লগে লগে মই ইতিবাচক এটা সঁহাৰি পাইছিলোঁ আৰু সেই ইতিবাচক সঁহাৰিৰ ফলশ্ৰুতিতে আজি মই বৰহোলাৰ নিচিনা এখন ঠাইত জান শ্বপিং হাউচ নামৰ এখন দোকান কৰিবলৈ মানে সম্ভৱ হ'লোঁ বৰ্তমান মোৰ লগত আমি 3জন আছোঁ এই 3জনে আমি দোকানখন চোৱা চিতা কৰি থাকোঁ নিশ্চয় ভৱিষ্যতে বন্ধন বেংকৰ পৰা মই আৰু অলপ সৰহকৈ লোন লৈ মোৰ এই ব্যৱসায়টো অলপ বহল কৰাৰ চেষ্টা মনতে পুহি ৰাখিছোঁ ব্যৱসায়টো অকণমান ডাঙৰ কৰাৰ এটা আশা পুহি ৰাখিছোঁ নিশ্চয় বন্ধন বেংকৰ সহায় পালে মই সিমানখিনি কৰিব পাৰিম বুলি মই আশাবাদী বন্ধন বেংকটো ক'বলৈ এনেকুৱা মানে কথাবিলাক যিবিলাক আন্তঃৰাষ্ট্ৰীয় যিবিলাক বেংক আছে সেই বেংকবিলাকৰ লগত আমি কথাবিলাক পাতোঁতে তেওঁলোকে কথাবিলাক খোলোচাকৈ আমাক নকৰে কথাখিনি স্পষ্টকৈ আমাক বুজাই নিদিয়ে যে এই প্ৰচেছটো ইমান দীঘলীয়া হ'ব এইটো প্ৰচেছ ইমান দীঘলীয়া হ'ব কিন্তু বন্ধন বেংকৰ মেনেজাৰে হওক বা তেওঁলোকে কৰ্মচাৰীসকলে হওক তেওঁলোকে গোটেই কথাখিনি স্পষ্টভাৱে বুজাই দিয়ে আৰু খুব কম দিনৰ ভিতৰত কামবিলাক কৰিবলৈ তেওঁলোকে চেষ্টা কৰে আৰু সেইকাৰণে খুব কম দিনৰ ভিতৰত এজন গ্ৰাহক বন্ধন বেংকৰ পৰা সন্তুষ্ট হৈ আহিব পাৰে বন্ধন বেংকৰ পৰা তেওঁলোকে লোন লওক লোন লৈ নিজাকে প্ৰথম অৱস্থাত সৰুকৈ আৰম্ভ কৰক তাৰপিছত নিশ্চয় বহল হৈ গৈ থাকিব ব্যৱসায়টো গতিকে বাহিৰত থকা যুৱক যুৱতীসকলৰ প্ৰতি এটা অনুৰোধ তেওঁলোক আহক
আৰু আমাৰ অসমীয়া ল'ৰাসকল বিশেষকৈ বাহিৰলৈ যোৱাৰ প্ৰয়োজন নাই। অসমীয়া ল'ৰাসকলে আমাৰ অসমতে থাকি ডাঙৰ ডাঙৰ ব্যৱসায় আৰম্ভ কৰিব পাৰে, ডাঙৰ ডাঙৰ কাম কৰি যাব পাৰে, এজন এজন আৰু